নমস্কাৰ বন্ধুসকল, মোৰ নাম নিৰঞ্জন বৰ্মন। বিজনেছ লাইন NBA চেনেলত আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকে দেখা পাই আছে 320 কোয়েল ৱাট এক কেপাচিটি ইনকিউবেটৰ। এইটো ইনকিউবেটৰ মেচিনত 320টা ধৰিব কোয়েল ৱাট কণীৰ। ইয়াত দেখা পাই আছে, আৰু ইয়াত মই ব্যৱহাৰ কৰিছোঁ এটা ট্ৰে। এইটো ট্ৰে ইয়াত মই দিম, আপোনালোকে দেখা পাব। এয়া দেখা পাইছে, ইয়াত মই ট্ৰে দিছোঁ। তো সৰু ইনকিউবেটৰ মেচিনত বতাহৰ কণী ইয়াত 320টা ধৰে। এই ইনকিউবেটৰ মেচিনৰ দামো বহুত কম। এয়া দেখা পাই আছে সৰু মেচিন। এইটো মেচিনত হেচিং ৰেট বৰ ভাল। দেখা পাই আছে, এইটো মেচিনত আৰু কোনে বেছি দিব পাৰিম। ইয়াৰ পৰা অলপ এই ট্ৰেৰ হেৰিটো অলপ সৰু কৰি দিব লাগিব, আৰু এইটো ইয়াত ব্যৱহাৰ কৰিব পাৰিম এইটো ট্ৰে। ধন্যবাদ বন্ধুসকল, মোৰ এই সৰু ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰিব। আৰু যদি মেচিন লাগে বা বটাচৰৰ পোৱালি লাগে, মোৰ লগত যোগাযোগ কৰিব। ধন্যবাদ।